যেতিয়া আপুনি ফেচবুক এডভাৰটাইজাৰ ইউজ কৰি পেলাই আপোনাৰ নিজৰ প্ৰডাক্ট নহবা আপোনাৰ ছাৰ্ভিচটো প্ৰমোট কৰে তেতিয়া আপুনি দেখা পায় যে এটা টাৰ্ম আছে সেইটো কয় CBO অৰ্থাৎ কেম্পেইন বাজেট অপটিমাইজেশ্যন যেতিয়া আপুনি এড চলাই এই টাৰ্মটোৰ কথা শুনা পাব কিন্তু এইটো কিমান ইম্পৰ্টেণ্ট হয় আপুনি এইটো CBOৰ দ্বাৰা ইউজ কৰিবলৈ আপুনি কেনেকৈ নিজৰ এডটো অপটিমাইজ কৰিব পাৰে আৰু নিজৰ যোনটো ৰিটাৰ্ণ অন এড স্পেণ্ডটো সেইটো আপুনি ইনক্ৰিজ কৰিব পাৰে আৰু আপুনি এডটো ছাকচেছফুল কৰিব পাৰে আজি আমি শিকিম এই CBOৰ বিষয়ে আমি ডিটেইল A to Z শিকিম যদি আপুনি জানিব বিচাৰে CBO কি হয় কেনেকৈ আমি এপ্লাই কৰিম নিজৰ বিজনেছত নিজৰ এডত আৰু কেনেকৈ নিজৰ এডটো আমি ৰিটাৰ্ণ অন এড স্পেণ্ডটো আমি ডাবল কৰিব পাৰিম যদি আপুনি জানিব বিচাৰে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত আজি আমি ডিছকাছ কৰিম CBO কেম্পেইন এটা কেনেকৈ ক্ৰিয়েট কৰে ফেচবুক এডত আমি আগতে CBO কি হয় সেইটো বিষয়ে ডিছকাছ কৰিছিলোঁ এইটো এবাৰ ৰিকেপ কৰি দিছোঁ আমি CBO কি হয় CBO হ'ল এটা আপোনাৰ ফুল নেমটো হ'ল কেম্পেইন বাজেট অপটিমাইজেশ্যন ইয়াৰ ইউজ কেছ কি ইয়াৰ ইউজ কেছ হ'ল কেম্পেইন বাজেট অপটিমাইজেশ্যন মানে বাজেটটো আমি কেম্পেইনত ডিচাইড কৰোঁ যাতে ফেচবুকে আপোনাৰ বাজেটটো অপটিমাইজ কৰিব পাৰে এটা নৰ্মেল কেম্পেইন আমি যেতিয়া আগতে আমি ক্ৰিয়েট কৰিছিলোঁ তেতিয়া চাব নৰ্মেল যেতিয়া উইদাউট CBO কেম্পেইন এটা আমি ইউজ কৰিছিলোঁ তেতিয়া আমি বাজেটটো আমি এড ছেট লেভেলত দিছিলোঁ আমাৰ যোনটো কেম্পেইন লেভেল তাৰ তলত আছিল এড ছেট লেভেল তাৰ তলত এড লেভেল আমি সদায় নৰ্মেল কেম্পেইন এটা এড ছেট লেভেলত বাজেট দিছিলোঁ আৰু ধৰক আমাৰ এটা কেম্পেইনৰ আণ্ডাৰত ধৰক মাল্টিপল এড ছেট আছে আমি গোটেইকেইটা মাল্টিপল এড ছেটত বেলেগকৈ ইণ্ডিভিজুৱেলি বাজেট দিছিলোঁ আৰু যিমান বাজেট দিছিলোঁ সিমান টকা ফেচবুকে খৰচ কৰিছিলে কিন্তু যেতিয়া আমি ফেচবুকৰ CBO কেম্পেইনটো অন কৰি দিম তেতিয়া আমি বাজেটটো দিম কেম্পেইন লেভেলত বাজেট দিম আৰু তাৰ কেম্পেইনৰ আণ্ডাৰত যোনবোৰ আপোনাৰ এড ছেট থাকিব সেইবোৰৰ বাজেটটো ডিচাইড কৰিব ফেচবুকে নিজে নিজৰ মেচিন লাৰ্ণিং আৰু এলগৰিদমৰ দ্বাৰা ফেচবুকে কোনটো এড ছেটত কিমান টকা লাগিব কিমান বাজেট ডিচাইড কৰিব সেইটো ফেচবুকে নিজেই ডিচাইড কৰিব আৰু অপটিমাইজ কৰিব ফেচবুকে আৰু যোনটো এড ছেটত বেছি ভাল ৰিজাল্ট হোৱাৰ প্ৰবেবিলিটি থাকে সেইটো এড ছেটত বাজেট বঢ়াই দিব ফেচবুকে নিজে আৰু যোনটো এড ছেটত আপোনাৰ ৰিজাল্ট বেয়া হোৱাৰ যদি ডাটা পায় তেতিয়াহ'লে বাজেটটো সেইটো এড ছেটত ফেচবুকে নিজে কমাই দিব গতিকে আপুনি ইয়াৰ মেইন ইউজ কেছ হ'ল ইয়াৰ দ্বাৰা আপুনি নিজৰ বাজেটটো অপটিমাইজ ইউজ কৰিব পাৰে যোনটো এড ছেটত আপোনাৰ বাজেটটো মিছ ইউজ হৈছে তাতে আপোনাৰ মিছ ইউজটো কমাই দিব আৰু যোনটো এড ছেটত আপুনি লাভ পাইছে সেইটোত বাজেট বঢ়াই দিব গতিকে আপোনাৰ বাজেটটো অপটিমাইজ কৰি দিব সেই অথনি কোৱাৰ দৰে আমাৰ কেম্পেইন বাজেট অপটিমাইজেশ্যন উইদাউট কেম্পেইন বাজেট অপটিমাইজেশ্যনত আমি এড ছেটত আমি ইউজ কৰিছিলোঁ বাজেটটো আৰু উইথ কেম্পেইন বাজেট অপটিমাইজেশ্যন আমি কেম্পেইন লেভেলত বাজেটটো ডিচাইড কৰিছিলোঁ আৰু ফেচবুকে ডিচাইড কৰিছিলে কোনটোত কিমান টকা লগাব এড ছেটত গতিকে আমি আজি ক্ৰিয়েট কৰিম এটা কেম্পেইন বাজেট অপটিমাইজেশ্যন কেম্পেইন এটা ক্ৰিয়েট কৰিম তাৰপিছত সেইটো আমি তাৰ আণ্ডাৰত 3টা এড ছেট বনাম এড ছেট বনাই পেলাই আমি আজি এটা ক্ৰিয়েট কৰি আমি কেনেকৈ ক্ৰিয়েট কৰিম সেইটো বিষয়ে জানিম তেতিয়াহ'লে আমি যাওঁ ফেচবুক এড মেনেজাৰত ফেচবুক এড মেনেজাৰত আহিছোঁ এতিয়া আমি ক্ৰিয়েট কৰিছোঁ প্লাছ ক্ৰিয়েটত আমি ক্লিক কৰি আমি নিউ কেম্পেইন কৰিলোঁ আমি যিকোনো এটা অবজেক্টিভ আমি লৈ ল'ম আমি ট্ৰেফিক অবজেক্টিভ লৈ ল'লোঁ লৈ পেলাই এতিয়া চাওক কেম্পেইন বাজেট অপটিমাইজেশ্যন এইটো ডিফল্ট আপোনাৰ বন্ধ হৈ থাকে আমি আগতে বন্ধ হৈ থাকোঁতে কেম্পেইন বাকী আমি যোনবোৰ কেম্পেইন ৰান কৰিছিলোঁ সেইবোৰ চব কেম্পেইন বাজেট অপটিমাইজেশ্যনটো বন্ধ হৈ আছে আজি আমি অন কৰি দিম এইটো অন কৰি দিয়াৰ লগে লগে এই যোনটো এড কেম্পেইন আছে সেইটো মোৰ এইটো ডেমো পাৰপাছত ক্ৰিয়েট কৰিছোঁ আৰু নতুনকৈ ক্ৰিয়েট কৰাৰ কাৰণে এইটো স্পেণ্ড লিমিট লগাই দিছে যেতিয়া আপুনি ইউজ কৰিব যেতিয়া আপুনি পইচা স্পেণ্ড কৰিব তেতিয়া আপোনাৰ লিমিটবোৰ আঁতৰি যাব মই নিজৰ লিমিটত দি দিছোঁ তাৰপিছত
কেম্পেইন বিট মই ডেইলি বাজেট দিলোঁ 1500 টকা কেম্পেইন বিট ষ্ট্ৰেটেজি আহিছে লোৱেষ্ট কষ্ট আছে আমি এডিট কৰি পেলাই চাব পাৰে তিনিটা আপোনাৰ বেলেগ বেলেগ বিট ষ্ট্ৰেটেজি পাব আপুনি লোৱেষ্ট কষ্টটো আমি বেছিভাগ টাইমত ইউজ কৰিম কষ্ট কেপ দিব পাৰে বিট কেপ দিব পাৰে কষ্ট কেপ হ'ল আপোনাৰ যোনটো গ'ল আছে তাৰ পাৰ গ'লত আপুনি কিমান টকা কেপিং কৰিব পাৰে ফৰ এক্সাম্পল 1 টকা দিলে আপুনি এটা গ'লত এচিভ কৰোঁতে আপুনি 1 টকা আপোনাৰ ইউজ কৰিব ফেচবুকত কিন্তু যদি আপোনাৰ আপোনাৰ যোনটো কষ্ট কেপটো যদি কম হয় আপোনাৰ কমকৈ একদম আপোনাৰ আণ্ডাৰ বিডিং হয় তেতিয়া আপোনাৰ ইম্প্ৰেশ্যন নাইকিয়া হৈ যাব সেইকাৰণে আমি লোৱেষ্ট কষ্টটো ইউজ কৰিম বাকী এড শ্বেডিউলিং আমি নকৰোঁ এড শ্বেডিউলিং আপুনি কৰিব পাৰে ডেলিভাৰী টাইপ ষ্টেণ্ডাৰ্ড লোৱেষ্ট কষ্টত ষ্টেণ্ডাৰ্ড ডেলিভাৰী টাইপ থাকে এড শ্বেডিউলিং কৰিবলৈ আপুনি লাইফ টাইম বাজেট ল'ব লাগিব তেতিয়া এতিয়া আমি কণ্টিনিউ কৰি দিলোঁ কণ্টিনিউ কৰি দিয়াৰ পিছত আমি 18 to আপোনাৰ 34 ৰেঞ্জৰ আমি ধৰক আমি লৈছোঁ তাৰপিছত আপোনাৰ আমাৰ যাৰ আমি এতিয়া ডিজিটেল মাৰ্কেটিং আমাৰ যোনটো পেজ আছিল ডিজিটেল মাৰ্কেটিং সেইটোৰ ওপৰত আমি এইটো আজি টাৰ্গেট কৰিম ডিজিটেল মাৰ্কেটিঙৰ যাৰ ইণ্টাৰেষ্ট আছে আমি ধৰক ডিজিটেল মাৰ্কেটিঙৰ এটা প্ৰডাক্ট ধৰক আমি কিবা কোৰ্চ চেল কৰিছোঁ ধৰক কিবা প্ৰডাক্ট চেল কৰিছোঁ এতিয়া আমি সেইকাৰণে ডিজিটেল মাৰ্কেটিঙত যাৰ আমাৰ ইণ্টাৰেষ্ট আছে সিহঁতক আমি টাৰ্গেট কৰিছোঁ অল প্লেচমেণ্ট কৰি দিলোঁ এতিয়া ট্ৰেফিকটো আমি ৱেবছাইট ট্ৰেফিক ল'ম ডাইনামিক ক্ৰিয়েটিভটো আমি নলওঁ ডাইনামিক ক্ৰিয়েটিভ আমি আগতে এবাৰ শিকিলোঁ কেনেকৈ আমি ইউজ কৰোঁ আজি আমি নলওঁ তাৰপিছত অডিয়েঞ্চটো আমি গৈ পেলাই লোকেশ্যনটো ইণ্ডিয়া ল'ম আৰু এইটো এজটো আমি চিলেক্ট কৰি ল'ম আমি এজটো চিলেক্ট কৰিলোঁ আমি 34লৈকে দিলোঁ তাৰপিছত ডিটেইল টাৰ্গেটিঙত আমি কি কৰিম ডিজিটেল মাৰ্কেটিঙত আপুনি নিজৰ ইণ্ডাষ্ট্ৰীত কিন্তু আপুনি যেতিয়া অডিয়েঞ্চ ৰিচাৰ্চ কৰিব তেতিয়া আপুনি গম পাব কি আপুনি টাৰ্গেটিং আপুনি তাত কিমান অডিয়েঞ্চ আছে কিমান এটাত কিমান অডিয়েঞ্চ থাকে সেইবোৰ আমি আগতে যেতিয়া আমি অডিয়েঞ্চ ৰিচাৰ্চ কৰিছিলোঁ তাৰ আপোনাৰ যোনটো এক্সেল শ্বীট বনাইছিলোঁ সেইখনৰ পৰা আমি এইবোৰ টাৰ্গেট কৰোঁ আমি এতিয়া ডেমো পাৰপাজত মই এনেই দেখাই আছোঁ কিন্তু আপুনি যিকোনো এটা কেম্পেইন বনোৱাৰ আগতে নিজৰ অডিয়েঞ্চ ৰিচাৰ্চ কৰি ল'ব মই ডিজিটেল মাৰ্কেটিং লৈ ল'লোঁ প্লেচমেণ্ট অল প্লেচমেণ্ট লৈ ল'ম চ' মোৰ ৰিজাল্ট কানেকশ্যন অল পিপল থাকিব প্লেচমেণ্ট অল অপটিমাইজেশ্যন ফৰ এড ডেলিভাৰী লিংক ক্লিক থাকিব আমাৰ ট্ৰেফিক এড হয় লিংক ক্লিকটো ঠিকে আছে ইয়াতে চাওক ইয়াতে এতিয়া বাজেট নাই কিন্তু এটা অপশ্যন আছে আপুনি কষ্ট কণ্ট্ৰল যোনটো আমাৰ লোৱেষ্ট কষ্ট আছে চ' মোৰ অপশ্যন কৰোঁ এইটো চাওক আপুনি এটা ইয়াতে লিমিট লগাব পাৰে এড স্পেণ্ড লিমিট লগাব পাৰে আপুনি যদি এড স্পেণ্ড লিমিট লগাই দিয়ে আপুনি মিনিমাম কিমান টকা ডেইলি খৰচ কৰিব মেক্সিমাম কিমান টকা খৰচ কৰিব এইটো যদি আপুনি লগাই দিয়ে আমাৰ যোনটো অবজেক্টিভ আছিলে আমাৰ কি কেম্পেইন বাজেটটো অপটিমাইজ কৰা ফেচবুকে ডিচাইড কৰিব লাগিছিলে কিন্তু আমি যদি ইয়াতে কেপিঙে লগাই দিওঁ তেতিয়াহ'লে CBO হৈ নাথাকিলে যদি আপুনি CBOৰ বেষ্ট ইউজটো কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কেপিং নলগাব এড লিমিট নলগাব আপুনি ন' লিমিট কৰি পেলাই আপুনি কেম্পেইন বাজেট অপটিমাইজেশ্যনটোৰ কেম্পেইনটো ৰান কৰক তেতিয়া আপুনি কেম্পেইন CBOৰ আপুনি তাৰ আপোনাৰ যোনটো হেৰি পাব লাভটো তেতিয়াহে উঠাব পাৰিব নহ'বা আপুনি যদি ইয়াতে কেপিং কৰি দিয়ে কেপিং কৰি দিলেতো আপোনাৰ নৰ্মেল এডে হৈ গ'ল সেইকাৰণে আমি এইটো ইউজ নকৰোঁ when you are search এইটো আপোনাৰ ইমপ্ৰেশ্যন আছে ঠিকে আছে আমি কণ্টিনিউ কৰি দিলোঁ ইয়াতে আপোনাৰ দেখিলে ন আপোনাৰ বাজেটটো আমি ইয়াতে ডিচাইড নকৰিলোঁ একো বাজেটটো আমি কেম্পেইনত ডিচাইড কৰিলোঁ এতিয়া এড লেভেলত আহি গ'লোঁ ইমেজ 1 দিলোঁ এইটো ইমেজ 1 দি দিলোঁ আইডেণ্টিটি এইটো মোৰ পেজখন চিলেক্ট হৈ আছে ছিংগল ইমেজ দিলোঁ এড মিডিয়াত আহিলোঁ এড ইমেজত আহিলোঁ ধৰক এইটোৱে দি দিলোঁ এইটো মোৰ ইমেজখন আপোনাৰ এইখন ইমেজ আপোনাৰ মাৰ্কেটিঙৰ লগত এইবোৰ এলাইন নহয় তথাপিও মই দেখাবৰ কাৰণে আপুনি নিজৰ এইটো দিব লাগিব মই এখন দি দিলোঁ যোনখন আগতে আপলোড কৰা আছিলে এইখন ইমেজ ইয়াৰ লগত এলাইন নহয়
মাৰ্কেটিঙৰ মেছেজৰ লগত এলাইন নহয় মই খালি দেখাবৰ কাৰণে দিছোঁ আপোনাক তাৰপিছত প্ৰাইমেৰী টেক্সটটো আপুনি লিখি দিব মই দামী টেক্সট এটা দি দিওঁ প্ৰাইমেৰী টেক্সট আপুনি দিব লাগিব এইবোৰ আপোনাৰ কপি ৰাইটিং কৰিবলৈ আপুনি এইবোৰ ৰিচাৰ্চ কৰি ল'ব লাগিব মইতো ৰিচাৰ্চ কেনেকৈ কৰাৰ পিছত শিকাম বাৰু এতিয়া আমি এড কেম্পেইনটো কেনেকৈ বনাই চাই আছোঁ হেডলাইন দিব ডিজিটেল মাৰ্কেটিং ডিজিটেল মাৰ্কেটিং কোৰ্চ দি দিলোঁ ডেছক্ৰিপশ্যন up to 50% off পিছত ইয়াতে আপোনাৰ নিজৰ ৱেবছাইটৰ নাম এইটো দি দিব মই এটা abc.com দি দিলোঁ তাৰপিছত URL বিল্ডাৰ আমি শিকিছিলোঁ আমি নকৰোঁ এতিয়া এইটো লাৰ্ণ মোৰ থাকক কল টু একশ্যন আমি লাৰ্ণ মোৰ দি দিলোঁ লাৰ্ণ মোৰ দিতে আৰু পিক্সেল আমাৰ হৈ কানেক্ট হৈ আছে কনফাৰ্ম কৰি দিলোঁ এতিয়া পইচা খুজিব আমি পইচাটো এইটো নলওঁ আমি ক্ল'জ কৰি দিম ক্ল'জ কৰি দিলোঁ আমি এইটো ক্ল'জ কৰি ড্ৰাফ্টত চেভ কৰি দিম ড্ৰাফ্টত চেভ কৰি দিলোঁ আমি ড্ৰাফ্টত চেভ কৰি দিলোঁ এতিয়া চাওক আমাৰ এইটো কেম্পেইন এতিয়া চিলেক্ট কৰা আমি যোনটো বনাইছিলোঁ এইটো কেম্পেইন আহি গ'ল কেম্পেইনটো অপেন কৰিলে আপোনাৰ ইয়াতে এড ছেটটো থাকে 18 to 34 ডিজিটেল মাৰ্কেটিং অল তাৰপিছত ইয়াৰ আণ্ডাৰত এইটো আপোনাৰ এড পাই গ'ল আমি ধৰক এড ছেটটো ডুপ্লিকেট কৰি বেলেগ এটা অডিয়েঞ্চ টাৰ্গেট কৰিম এবাৰ ডুপ্লিকেট কৰিলে এবাৰ ছ'চিয়েল মিডিয়াত যাৰ ইণ্টাৰেষ্ট ছ'চিয়েল মিডিয়া মাৰ্কেটিঙত যাৰ ইণ্টাৰেষ্ট আছে সেইটো টাৰ্গেট কৰিম ডুপ্লিকেট কৰিলোঁ অৰিজিনেল কেম্পেইনৰ পৰা ডুপ্লিকেট কৰি দিলোঁ বাকীটো চেম থাকিলে ছ'চিয়েল মিডিয়া মাৰ্কেটিঙত যাৰ ইণ্টাৰেষ্ট আছে তাৰপিছত আহি গ'ল আমাৰ অডিয়েঞ্চটো চিলেক্ট কৰিম এতিয়া যাৰ ছ'চিয়েল মিডিয়া এইটো আমি এইটো আগৰটো আমি আঁতৰাই দিম এতিয়া ছ'চিয়েল মিডিয়া মাৰ্কেটিঙত যাম ছ'চিয়েল মিডিয়া মাৰ্কেটিং ইণ্টাৰেষ্ট এইটো কৰি দিলোঁ আৰু পাব্লিছ কৰি দিলোঁ আমি নকৰোঁ ক্ল'জ কৰি দিলোঁ ক্ল'জ দুটা এড ছেট আহি গ'ল আপোনাৰ এটা ছ'চিয়েল মিডিয়া মাৰ্কেটিং এটা ডিজিটেল মাৰ্কেটিং এতিয়া আপুনি এতিয়া এটা কেম্পেইনৰ আণ্ডাৰত আমাৰ দুটা এড ছেট আছে আমি এই এড ছেটত আমি কেতিয়াও বাজেট দিয়া নাই দেখিছেনে আমি ক'তো বাজেট দিয়া নাই আমি কেম্পেইন লেভেলত এটা বাজেটটো দিলোঁ এতিয়া ফেচবুকে ডিচাইড কৰিব কোনটোত কিমান টকা লগাব যদি আপুনি CBO ইউজ কৰে ফেচবুকেহে ডিচাইড কৰিব ইয়াৰ আণ্ডাৰত আপুনি আৰু এটা এড ছেট ক্ৰিয়েট কৰক আপুনি ডুপ্লিকেট কৰি আৰু এড ছেট ক্ৰিয়েট কৰি পেলাই আপুনি তেতিয়া আপোনাৰ CBOৰ লাভটো উঠাব পাৰিব CBOৰ লাভটো উঠাবলৈ আপোনাৰ প্ৰথম ক্ৰাইটেৰিয়া হ'ল আপোনাৰ মাল্টিপল এড ছেট থাকিব লাগিব আপোনাৰ 4-5টা এড ছেট থাকিব লাগিব তেতিয়া আপুনি CBO ইউজ কৰে তাৰ লাভটো পাব তেতিয়া আপুনি উইনিং যোনটো এড ছেট আছে যোনটো উইনিং এড ছেট যোনটো আপোনাৰ বেষ্ট পাৰফৰ্মিং এড ছেট আছে যোনটো অডিয়েঞ্চৰ বেষ্ট পাৰফৰ্মেঞ্চ দিছে সেই এড ছেটটো আপুনি উলিয়াব পাৰিব CBO ইউজ কৰি পেলাই আপুনি গতিকে আপুনি আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব আজি এতিয়া আপুনি আজি বিজনেছত আপুনি নিজৰ বিজনেছ নহ'ব আপুনি যদি ফিউচাৰ বিজনেছ কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি মাৰ্কেটিঙৰ প্ৰতিটো পইণ্টৰ কথা আপুনি জানিব লাগিব কেনেকৈ যিকোনো এটা প্লেটফৰ্মক কেনেকৈ আপুনি ইউজ কৰিবলৈ বহুতে আজিকালি প্লেটফৰ্মটোহে নিজে আপোনালোকক ইউজ কৰে বহুত এনেকুৱা মানুহ আছে যোনে ফেচবুকক আপোনাৰ ৱেষ্ট কৰে টাইমটো
গুগলত গৈ ৱেষ্ট কৰে, ইউটিউবত গৈ ৱেষ্ট কৰক, আপোনালোকে ৱেষ্ট নকৰক। আপুনি এই প্লেটফৰ্মটো এটা ভালদৰে ইউজ কৰক নিজৰ বিজনেছত। প্ৰতিটো কথাই আপুনি যদি আপুনি ভালদৰে বুজি পায় কেনেকৈ আপোনাৰ মেছেজটো কেনেকৈ পঠাব, মাৰ্কেটিং মেছেজটো আপোনাৰ ডাইৰেক্ট আপোনাৰ টাৰ্গেটেড অডিয়েঞ্চক, যোনটো আপোনাৰ বেষ্ট অডিয়েঞ্চ আছে, সেইটো আপুনি উলিয়াব পাৰিলে আপোনাৰ যিকোনো এটা মাৰ্কেটিং কেম্পেইন ছাকচেছফুল হৈ যাব। সেইকাৰণে মই ৰেগুলাৰ এইবোৰৰ ওপৰতে মই ভিডিঅ' দি থাকোঁ। এতিয়া মই ফেচবুক এডৰ ওপৰত মই ৰেগুলাৰ ভিডিঅ' দি আছোঁ। নেক্সট আমি দিম গুগল এডৰ ওপৰত, গুগল এড মাষ্টাৰী, যেনেকৈ গুগল এডৰ ওপৰত কেনেকৈ মাষ্টাৰ কৰিব, ইউটিউব এডৰ ওপৰত, গুগলৰ চাৰ্চ এড, গুগলৰ ইউটিউব এড, ফেচবুক এডটো এতিয়া কৰিয়ে আছোঁ। নেক্সট যাম আমি আপোনাৰ শ্বপিং এড, গুগলৰ যোনটো শ্বপিং এড আছে সেই বিষয়েও শিকিম। আৰু আপোনাৰ ডিছপ্লে এড, ৱেবছাইটত যেনেকৈ ডিছপ্লে এডবোৰ গুগলৰ থ্ৰুদি কৰে সেইবোৰ আমি শিকিম। এটা লেণ্ডিং পেজ কোৰ্চ এটা বনাম মই, লেণ্ডিং পেজটো কেনেকৈ বনাম, যিকোনো এটা বিজনেছৰ আপোনাৰ বিজনেছ টাইপটো কি, সেইটো বিজনেছ টাইপত কেনেকুৱা লেণ্ডিং পেজ থাকিব সেইবোৰ আমি ডিছকাছ কৰিম। ৱেবছাইট কেনেকৈ বনায় সেইবোৰ আমি ডিছকাছ কৰিম। তাৰপিছত আপোনাৰ গ্ৰাফিক্স ডিজাইন, আপোনাৰ ফ্ৰীতে, আপোনাৰ যদি গ্ৰাফিক্স ডিজাইন কোনো নলেজ নাই, আপুনি যদি গ্ৰাফিক্স ডিজাইনাৰ নহয়, তথাপিও আমি ছ'চিয়েল মিডিয়াত কিছুমান গ্ৰাফিক্স ইউজ কৰিব লাগে, সেইবোৰ আমি ফ্ৰীতে কেনেকৈ বনাম সেইবোৰ বিষয়েও আমি নেক্সট শিকিম। গতিকে এইবোৰ জানিব বিচাৰিলে, যদি আপুনি নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে অনলাইন, 2020 হৈ গ'ল, এতিয়া আপুনি অনলাইন অহাটো কম্পালচৰি। সেইকাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমি ষ্টেপ বাই ষ্টেপ একেলগে শিকিম, এই সকলোবোৰ আমি একেলগে গ্ৰ' কৰিম বিজনেছত। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।